অঁ নিশ্চয়কৈ অৰুণাচলৰ প্ৰথমটো বাণিজ্যিক এয়াৰপৰ্ট আৰম্ভ কৰা হৈছিলে দুহেজাৰ বিছ চনৰ ফেব্ৰুৱাৰী মাহত আৰু ইতিমধ্যে সেই এয়াৰপ'ৰ্টটোৰ কাম প্ৰায় সম্পূৰ্ণ হোৱাৰ পথত প্ৰায় নব্বৈ শতাংশ কাম সম্পূৰ্ণ হৈছে আজি পোনপ্ৰথমবাৰৰ বাবে এয়াৰপ'ৰ্টৰ ৰানৱেত নামিল এখন ফ্লাইট নামিছে আৰু টেষ্টিং ফ্লাইট টেষ্টিং আৰম্ভ হৈছে মোৰ লগত আছে অনুপ অনুপক মই দেখুৱাবলৈ কওঁ সমগ্ৰ পৰিৱেশটো ইতিমধ্যে ইয়াত এখন ফ্লাইট টেষ্টিং কৰা হৈছে ইয়াত ইতিম ইয়াত ফ্লাইট নামা হৈছে তাৰপিছত কিন্তু ফ্লাইটখন ৰখাই থোৱা হৈছে ইয়াত এনেদৰে প্ৰায় কিছুদিন ধৰি এনেদৰে ইয়াত টেষ্টিং চলিব তাৰপিছত অহা পোন্ধৰ আগষ্টৰ তাৰিখে ইয়াৰ পৰা কিন্তু ফ্লাইট উৰাৰ প্ৰথমখন ফ্লাইট উৰাৰ বাবে ইতিমধ্যে দিন নিৰ্ধাৰণ কৰিছে আমি সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ হোলেংগী এয়াৰপৰ্টৰ দৃশ্য দেখুৱাইছোঁ গ্ৰীণফিল্ড এয়াৰপ'ৰ্ট ডি আৰ এ নামৰ এটা প্ৰতিষ্ঠানে আচলতে নিৰ্মাণ কাৰ্য চলাইছিল এই এয়াৰপ'ৰ্টৰ যি ৰাণৱেকে ধৰি সমগ্ৰ নিৰ্মাণ কাৰ্য চলাই থকা হৈছিলে আমি কথা পাতিম স্থানীয় বহুসংখ্যক লোক আছে আৰু ডি আৰ এ যিজন প্ৰজেক্ট মেনেজাৰ আছে তেখেতলোকত আমি কথা পাতিম আপোনাৰ পৰা জানিব বিচাৰিম কওকচোন কেতিয়া আৰম্ভ কৰিছিল কওক কাম চৰুকীয়াথা কীটনা কওক খতম হোৱা কওক ইয়ে फुल्ली अपन ले हो जाएगा फर्स्ट ऑफ ऑल लेट मी इंट्रोड्यूस माई सेल्फ मैं कौशल पटेल चीफ प्रोजेक्ट मैनेजर दिनेश चंद्र आर अग्रवाल इंफ्राकॉन कंपनी से हूँ हमारी कंपनी अहमदाबाद बेस्ड है और ये प्रोजेक्ट हमने स्टार्ट किया था फेब्रुवरी 2020 में जस्ट बिफोर स्टार्टअप ऑफ कोरोना सम हाउ उसके बाद जो कोरोना का पीरियड था वो उसको पास करने के बाद हमारी टीम ने मैक्सिमम बेस्ट एफर्ट डाल के इसको फास्टेस्ट वे में ये प्रोग्रेस अचीव किया है प्रोजेक्ट का डेडलाइन है नवंबर 2022 नवंबर एंड में ये कंप्लीट होगा अभी अभी आ रहा है इन्फॉर्मेशन मिला है 15 अगस्त को इधर में फुल्ली ऑपरेशनल हो जाएगा ये एयरपोर्ट सी देखिए फुल्ली ऑपरेशनल का तो एयरपोर्ट अथॉरिटी आपको बता सकती है 15 अगस्त में ये जो आज़ादी का अमृत महोत्सव का जो पीएम uh, सर ने ये डिक्लेयर किया हुआ है इसमें इस, इस प्रोजेक्ट का इनोग्रेशन का टारगेट में लिया हुआ है तो फिफ्टीन अगस्त को इसको इनोग्रेट करेंगे और देन आफ्टर एयरपोर्ट अथॉरिटी उनकी जो फॉर्मेलिटीज़ होती है और जो फ्लाइट अरेंजमेंट्स और एयरक्राफ्ट के साथ वो जो कमर्शियल डीलिंग करेंगे उसके बाद वो शेड्यूल में आएगा कितना बड़ा शेड्यूल की कितना बड़ा है कि, रन कितना बड़ा है टोटल एरिया कितना का है टोटल एरिया अराउंड अप्रोक्सीमेट साढ़े छः सौ एकड़ है एयरपोर्ट का और रनवे है तेईस सौ मीटर लंबा सिंगल रनवे है फ्यूचर एक्सटेंशन का फाइव हंड्रेड मीटर का प्रोविजन के साथ है कितना द फ्लाइट उतर सकता है डेली और कितना इधर से टेकअप कर सकता है सी उसमें कोई लिमिट नहीं होता है जनरली ये डिपेंड करता है एयरपोर्ट अथॉरिटी और कमर्शियल जो फ्लाइट कैरियर्स ऑपरेटर्स है उसके ऊपर तो उसके जो मिनिमम टाइमिंग्स है दो फ्लाइट के बीच में रखने का वो उनका रिक्वायरमेंट होता है अदर देन दैट दर इज अ नो लिमिट कि कितना एयरक्राफ्ट हो रहे वो एक्चुअली कमर्शियल पार्ट है कि, कि कितना बिजी रहेगा एयरपोर्ट और कितने रिक्वायरमेंट्स है उस हिसाब से वो शेड्यूल होता जाएगा कॉस्टिंग कितना था एयरपोर्ट का uh, उसके बारे में मैं टोटल आइडिया मुझे इतना डिटेल नहीं है वो एयरपोर्ट अथॉरिटी को ज़्यादा आइडिया होगा पर अप्रोसीमेटली द कॉस्ट वॉज अराउंड सिक्स हंड्रेड फिफ्टी एस आई अंडरस्टैंड सिक्स हंड्रेड फिफ्टी करोड़ এ আচলতে প্ৰজেক্ট মেনেজাৰ প্ৰকল্পৰ সম্পূৰ্ণ প্ৰকল্পটো তেওঁৰ তদাৰকত আচলতে নিৰ্মাণ কাৰ্য চলিছিল কিন্তু এটা কথা ক'ব লাগিব বহুদিনীয়া দাবী আছিল অৰুণাচলবাসীৰ যে এটা ইয়াৰ বিমান বন্দৰ স্থাপন কৰিব লাগে সেই বিমান বন্দৰকে স্থাপন কৰা হ'ল সম্পূৰ্ণভাৱে বাণিজ্যিক বিমান বন্দৰ ইয়াৰ পৰাই দেশৰ বিভিন্ন স্থানৰ লগতে পৃথিৱীৰ বিভিন্ন স্থানলৈ আচলতে এই এয়াৰপৰ্টটোৰ পৰাই বিমানসমূহ উৰা মাৰিব আমি সমগ্ৰ পৰিৱেশটো দেখুৱাইছোঁ আজি ফ্লাইট টেষ্টিং আৰু প্ৰথমবাৰৰ বাবে ইয়াত আচলতে বিমান আজি অৱতৰণ কৰিছে আৰু ইয়াৰ পৰা আচলতে টেষ্টিং হ'ব আমি কথা পাতিম আপোনাৰ পৰা জানিব বিচাৰিম কওকচোন যিহেতু আজি প্ৰথমটো টেষ্টিং আৰম্ভ হৈছে কেনে দেখিছে সফলতাটো কেনেকুৱা অঁ বহুত ধুনীয়াকৈ ইয়াত আজি ফ্লাইটখন লেণ্ড কৰিলে এইখন এয়াৰপৰ্টত হৰি ফালৰ পৰা এৰাঞ্চ কৰা গৈছে আজি চাৰে আঠটা বজাত লেণ্ড কৰাৰ কথা আছিলে সেইমতে নটা ন বজাৰ ওচৰ বজাৰ ইয়াত প্ৰথম ফ্লাইট লেণ্ড কৰিলেহি আৰু সফলতাৰ পৰাই প্ৰথমখন ফ্লাইট লেণ্ড কৰিছেহি হয় আপোনাৰ পৰা জানিব বিচাৰিম আচলতে আজি এখন ফ্লাইট লেণ্ডিং কৰা হ'ল কিমান ডাঙৰ ফ্লাইট আছিলে লেণ্ডিং কৰিছে আৰু কিমান সময়ত কৰা হৈছে আজি ফ্লাইট লেণ্ডিঙৰ কথা আছিলে এৰাউণ্ড নাইন থাৰ্টিত বিফৰ টাইমে প্লেইনটো লেণ্ড কৰা লেণ্ড কৰা হৈছে ইয়াত আহিছে এণ্ড ইট ইজ এ বিগ এচিভমেণ্ট ফৰ আছ যে আমি আজি সেই কামটো সম্পূৰ্ণ কৰি প্লেন টেষ্টিঙৰ প্ৰচেছত আনি দিছোঁ আশা কৰিছোঁ সোনকালে আমি কমপ্লিট কৰি প্লেনটো অপাৰেচনেল কৰিব চেষ্টা কৰিম বাকী সেইটো ডিপাৰ্টমেণ্টে এতিয়া ইয়াৰ ওপৰত অথৰিটি অফ ইণ্ডিয়া যি কয় সেইখেতৰ ওপৰত নিৰ্ভৰ আছে সিহঁতে কেতিয়া কৰে বাকী অভাৰ অল উই আৰ ফুলি ছেটিছফাইড হয় আমি সম্পূৰ্ণ পৰিৱেশটো পুনৰবাৰ দেখুৱাম আচলতে সেয়া হৈছে গ্ৰীণফিল্ড এয়াৰপৰ্ট হোলেংগী আৰু বহুদিনীয়া দাবী মই পুনৰবাৰ কৈছোঁ বহুদিনীয়া দাবী আছিল অৰুণাচল প্ৰদেশৰ জনসাধাৰণক সেই দাবী পূৰণ কৰি কেন্দ্ৰীয় চৰকাৰে স্থাপন কৰিলে এখন এটা এয়াৰপৰ্ট স্থাপন কৰিলে গহপুৰৰ অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চল হোলেংগী স্থাপন কৰা হ'ল প্ৰথমটো এয়াৰপৰ্ট আৰু এই এয়াৰপৰ্টৰ ইতিমধ্যে আজি প্ৰথমটো ফ্লাইট টেষ্টিং আৰম্ভ হৈছে ইতিমধ্যে বিমান ইয়াত আজি প্ৰথমবাৰৰ কাৰণে ইয়াত নামিছে আৰু টেষ্টিং আৰম্ভ হৈছে আৰু অহা পোন্ধৰ আগষ্টৰ তাৰিখে ইয়াৰ পৰা সম্পূৰ্ণৰূপে বিমান যাতায়াত কৰাৰ কথা ইতিমধ্যে আমি জানিব পৰা গৈছে তথাপিও কিন্তু এতিয়ালৈকে বিমান প্ৰাধিকৰণৰ তৰফৰ পৰা কোনো ধৰণৰ এই বিষয়ে জনোৱা নাই